ঢুকে এবার সিদ্ধার্থ যাবি। হ্যালো বন্ধুসকল, নমস্কার, স্বাগতম জানাইছো আকৌ অন্য এটা ভিডিওলৈ। আশা কৰো ভিডিওটো ভাল পাই লাইক কমেন্ট সাবস্ক্রাইব কৰি দিব। আৰু অলপ মোৰ ডিঙিটো অলপ বেয়া হৈ আছে, কাহ হৈ আছে, হ'লেও যিহেতু ব্লগটোতো বনাবই লাগিব। গৈ আছে এতিয়া বালিচাং, ৰোহিতৰ বালিচাং যোৱা কাৰণটো আছে কি ৰোহিতক এতিয়া মানিবলৈ, আৰু এতিয়ামৰ কাৰণে গৈ আছে ইমান দূৰত। আৰু কিয় গৈ আছোঁ, তাৰ আধাৰ কাৰ্ডত নামটো এড্ৰেছটো মানে ভুল আছে, সো সেইটো কাৰণে বালিচাঙত গৈ আছোঁ আনিবলৈ। আৰু ভিডিঅ'টো চাব, লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব। আৰু যিহেতু আমাৰ পোষ্ট অফিচ হ'ব লাগে মিজিকা, তাৰ বালিচাঙত আহি গৈছোঁ, সেইকাৰণে গৈ আছোঁ। অলপ আৰম্ভ কৰোঁ। আজি অকণ ৰ'দ উঠিছে, এইকেইদিন বৰষুণ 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 ৰহিত বৰষুণ দি দি কেনেকৈ লাগিছিলে মনটো চাই গৈছিলো। আজি এতিয়া মেলাও আহি পাই আছে, আৰু ৰ'দটো দিলেতো ভালেই লাগিব মেলাটো। ডিৰিং স্কুল পাই গ'লো, আগতে আমি ইয়াত ক্ৰিকেট খেলিবলৈ আহি আছিলোঁ, চাইকেল চলাই চলাই স্কুল পিন্ধি, গ্ৰুপ গ্ৰুপ আহি আছিলোঁ, স্কুল পিন্ধি পঠাই আছিলোঁ। বহুত ভাল লাগি আছিলে, হাইস্কুলৰ আহি আছিলে, পাভৈ হাইস্কুলৰ আহি আছিলে মিজিকা, এইটো ডিৰিং স্কুল হয়। আৰু এইটো ছাইডত হ'ল হাই স্কুল, ইয়াতো খেলি আছিলোঁ। ইয়াত দেখিব আপোনালোকে ইমান ডাঙৰ গ্ৰাউণ্ড আছে, ইয়াতে ক্ৰিকেট খেলি আছিলোঁ আগত, ফুটবল ক্ৰিকেট সবকেইটা বস্তু খেলিছোঁ ইয়াত। আৰু মনত পৰি গ'ল এতিয়া চাই, সেইকাৰণে আপোনালোককো জনাই দিছোঁ অলপ। চেণ্টাৰ পাই গ'লোঁ এতিয়া ঢুলি, আহি যাব লাগে তোর বস্তুটো ডাকঘর আহি পাই গেল বালিচাং কেম পাই গেলি ন, এতিয়া পয়সার বাড়ি সব তো পয়সার বাড়ি। এতিয়া তারপর আহিলো, এতিয়া গৈ আছো মিজিকা, মিজিকা গৈ আছো, মিজিকাও পোস্ট অফিসতেই গৈ আছো দেউতার চেক বুক আনিবলে। আর আজি ঘুরাই হয়ে আছে, অকল পোস্ট অফিস পোস্ট অফিসেই ঘুরা হয়ে আছে। দেখি থাকুক আপনাদেরকে, এনজয় করুক। একদম ঘুরি ঘুরি রোহিতর ঘর ভাত সাত খাই লো, এটা তারপর আক ওলাই যাও। মজাকে দে, মজাকে মজা মজা। ও মাই গড, ও রোহিত তুই এবার সিদ্ধার্থ যাবি, এনজা ইভিনিং হয়ে গেছে একেবারে, আজি গোটে দিনটা ঘুরাই হল না। জাদু খেল দেখা, জাদু খেল মজা লাগছে না, সাপ্লিমেন্ট হয়তো সাপ্লিমেন্ট।
সন্ধিয়া অলপ ওলাই আহিছোঁ মিনি চেণ্টাৰ। মিনি চেণ্টাৰ আহিলে চানা নাখালে হ'ব জানো, চানাটো খায়েই লৈ আছোঁ। কেঁচা চানা যিহেতু প্ৰটিনো আছে ন, সেইকাৰণে কেঁচা চানা খাই আছোঁ। মজা লাগিছে বহুত চলা। Oh my god, কি বস্তু সেইটো? পাচালি চেণ্টাৰ আহিছিলোঁ, মাংস চাংস লোৱা হ'ল। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ। ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব। আৰু এইটো হ'ল পাচালি চেণ্টাৰ, ইয়াত আছে 14 এপ্ৰিলত ডাঙৰ মেলা। আপোনালোকে মেলাটো চাবলৈ আহিব আৰু ভিডিঅ'টো লাইক কৰিব, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব।